লাইটটো জ্বলাই ল'ব পৰা নাই। ইয়াৰ ফোনটো দেখোন এতিয়া অফেই হৈ আছে। একেবাৰে চাকৰি লৈ আহিব চাগে। আকৌ ফোনটো চুইচ অফ দেখাইছে। তোমাৰ ফোনটো দিয়াচোন। চুইচ অফ হৈ আছে যদি মোৰটো পাৰ লগালে কেনেকৈ লাগিব? নহয় অ, কেতিয়াবা ফোনবিলাকে এনেও দেখুৱায়। মোৰ ফোনটো ক'ত? বিচাৰি পোৱা নাই যে? নাপাবাতো, মই দিয়া কাম যে। আজিলৈকে মই দিয়া কাম কোনটো পাৰফেক্টলি কৰি পাইছা তুমি? কিয় খং কৰিছা? চোৱা স্মৃতি, তুমি ভাত নবনাও বুলি নবনালা, মই জানো খং কৰিছো। মই নিজেও বনাই খাইছোঁ, তোমাকো খুৱাইছোঁ। এইবোৰ মই কিয় কৰিছোঁ? কাৰণ মই তোমাক ভাল পাওঁ। তুমি যদি সদায় এনেকৈ কাজিয়া কৰি থাকা, খং কৰি থাকা, মোৰ জানো ভাল লাগিব। মই এটা সহজ জীৱন বিচাৰিছোঁ স্মৃতি, য'ত তুমি, মই আৰু আমাৰ সুখবোৰ। অ', কি হ'ল আকৌ? কি হ'ল? গোটেইটো একে মস্ত প্ৰেমিক হৈ গ'লা যে। মইতো সদায় প্ৰেমিক, তোমাৰ জনম জনমৰ প্ৰেমিক, তোমাৰ প্ৰেমেৰেই মই। অ' প্লিজ, হ'ব আৰু, তুমি কিমান জনমৰ প্ৰেমিক মই জনা আছে। এইবিলাক কথা মুখেৰে কৈ নহয়, কামে কাজে কৰি দেখাবা। মইতো সদায় দেখুৱাব বিচাৰোঁ, কিন্তু চান্স নাপাওঁ। কিন্তু সেইবিলাক চান্সটো তুমি নিজেই বন্ধ কৰি দিছা। মই চান্স বন্ধ কৰিছো? ৰিয়েলি? এ প্লিজ, মই নাজানো এইবিলাক কথা, মোৰ এক্সপ্লেইন কৰিব অলপো মনো নাই। ৰাতিপুৱাই ওলাই যোৱা ল'ৰাটো এতিয়ালৈকে ঘৰলৈ উভতি অহা নাই, তাৰ ফোনটো অফ, কিমান টেনশ্যনত আছো মইহে জানো। এইবিলাক বাদ দিয়া, তোমাৰ ফোনটো ক'ত থলা? হয়, মই অপৰূপাই কৈছোঁ। আপুনি কোনে কৈছে? কি? ডাউনলোড নাও, গিভ এ মিছ কল টু 5666.